এটু উইকতা মই এটা হৈ আছে রাইট বার উই আর গোইং টু মাইনাস 18 ডিগ্রি আই সোয়ার গাড়িখন তফসির উঠাই যাম ভাই টাইগার লয় মই যেটো ট্রাফিকত ফসিলু গুড মর্নিং গুড মর্নিং এনেকে লৈ যাবে Right, talk one unique over. And Delhi going to a boot. I got to say, I'm Miss Abu. I'm going to have some of the Havalu. John Manora. Moin, oh, A two plate, yes. That's a crash. I don't know what I'm going to imagine. I'm going to have to do free the Havasu. I'm going to Good morning, guys. Welcome to a new video. So that's why I have to ever check up for a long Haru Kibaki Hurura Kama. I have blocked the Hawaii. I have heard this excited Haru Zudi Manamu Pobadra Hoy. Is but we are going to minus 18 degrees Celsius. I have to go to him, but Savita Kam Kanikoila, Arup India is Lomoti shirt, but Enetu November Mahoritia, Mid Purigo, the Thanda Hola is technically, but Iman Thanda, but still, bike on Theta T shirt, Pinzilla, common Thanda, like a Kamu, bike on coffee, hot tech speed on us, obviously. Chala, Jessa, we all of Mr. Rotuti. Start here, say Tia Bazia, Ratipua, 8:59. Manana, Kondisatu, Halidibo, there's a tension there. Tasako Ulta Goram Live, Bhutinamura, Tiger, Kura, Kitu, Mozala, I guess I'm going to Manet Reporter, Harvest, Kina, Wash Korean, Toya, Dishil, Tarvis, Solo, Hawaiian, and as if Bhutinamura to Lysu, Bhai, Mazata, Bhut Mane, iconically happy. I পাইগলো গুহাটি আৰু ভাই সব রিজর্ট আছে মানে কোৰবাত বেলেগত আহা যেন লাগিছে মানে মই কেমেৰাত চাই কেনেকৈ কেপচাৰ হৈছে আই ডোন্ট নো বাট হালকা হালকা ফগ পাহাৰৰ নদীৰ ওপৰত যিটো মানে এটা হেই হৈছে ন মানে ধোঁৱা টাইপ ওলাই আছে ও শিট আৰু কি খুবসুৰত হে আৰু ৰাতি পাৰতি পা লাগিছে ট্ৰেফিক নহয় মানে বাট হে ৰখিব লগা হোৱা নাই বাট এণ্ড অফ দি ডে টো আছে ন ইমান গাড়ী তাকো সানডে আজি সানডে ইমান গাড়ী কত কাহা জায়গা ভাই But my lucky enough, as my Vitor Halaman Vitor Hole double, but it is a fellow who have a lagana. I have a heavy some tension. I have a traffic number, I read the cofine, one more letter, Hugolo, Arubaitia, like about Horace, who managed to put out of Zimot Goyasuno, I don't cut not routine to maintain who has a Rativa Zimza, Ahika, Puragam, so properly maintained who has it. What I must say, both the Silas of Fook, or yet a glass or a Kupaman Hippurius, accident, I guess. The Yak is accident over here, speed beggar or two. Hey, Ruko, Bal. Report manager, Fabiasu, Seneca, Milia, and who is almost confirmed 99% confirmed by Garicola top speed. I swear, Garicola top speed. I am very good. I am very good. Thank you.
আৰু হৈ গ'ল দেখা ল'লো মানে কি একো কাম নাছিলে একো এৰাই নাছিলে বাট ফিৰ মেইনটেনেঞ্চ আছিল কাৰণে এবাৰ আহি গ'লো একো নাই ইয়াতে ভাল লগা আছে এটামান ষ্ট্ৰেটছ মাৰ্ক আছে এইটো ৰ'দ পৰিলে অভাৰটি পিৰিয়ড অফ টাইম চলিয়ে যাব মানে মই যেতিয়া যেতিয়া বাইক ওলাইছো ন বৰষুণেতো দি আছে ন প্ৰপাৰ ৰ'দ পোৱাও নাই সেইটো ওলাই যাব বাকী একো প্ৰিপেয়াৰ চিপেয়াৰ এৰা নাই পূৰা A1 মজা একদম ধুনীয়া আভি চলো চিধা ইয়াৰ পৰা আৰু মই এটা কৰি দিলোঁ গাল্টি একচুৱেলি মানে মই দাদা এটা যোৱা কথা আছিলে বাট মোৰ বহুত বেছি কফি একাপ আৰু কিবা খাব মন গৈছে চবচে ফাৰ্ষ্ট ভাবিলোঁ মই খাই যাওঁ তো বাইকখন সোমাই দিলোঁ ইফালে চিটিৰ ভিতৰত মলত যাবৰ কাৰণে বাট ইয়াতে ট্ৰেফিক চাওক ভাই টাইগাৰ লৈ মই যিটো ট্ৰেফিকত ফচিলো ভাই তাকো চানডে আজি মই এক্সপেক্টো কৰা নাছিলো সেইকাৰণেতো সোমাইছো নহ'লে এইটো গাল্টি নকৰোঁ এতিয়া ভাই বাঘ কচম ভয় লাগি আছে এইটো যেনেকুৱা হিট মাৰে ন তাকো এই 30 degrees চেলচিয়াছ গুৱাহাটীত ইমেজিন কৰক এই অলমষ্ট মানে ডিচেম্বৰ পৰে 30 degrees চেলচিয়াছ ভাই চাওক শ্বিট বেয়া ফচিল কেনেকৈ কেনেকৈ ট্ৰেফিকৰ পৰা ওলাইছো আজি চানডেও কিমান ট্ৰেফিক মই বুজি নাপালোঁ আৰু ইফালে আমি আহি পাই গ'লো ৰুদ্ৰক্স মল এনেকুৱা লাগিছে ন মই জুন জুলাই মাহত গাড়ী চলাই আছিলোঁ ভাই যে কি হ'ব এইবাৰ ডিচেম্বৰ পৰে আৰু এবাৰ টাইগাৰৰ চাইজটো চাওক ভাই চব সেইখনতকৈ কিমান বেছি ডাঙৰ হয় কেমেৰাত ইমান বুজি নাপায় আৰু কিমান দিন মানে বছৰৰ মূৰত বাপ ৰে বাপ এনেকৈ হেলমেট টেলমেট লৈ কিনে মলত আহি আছো বহুত বছৰ হৈ গ'ল আৰু এতিয়া অৰ্ডাৰ দি আছো এইফালে ধুনীয়াকৈ KFC আৰু ভাই ইমান টেষ্টি আছিলে বাৰ্গাৰটো ৰাতিপুৱা কাৰণে কি নাজানো পূৰা একদম পূৰা খাতৰনাক ক্ৰিস্পি আছিলে বহুত টেষ্টি আছিলে আৰু এবাৰ পাহৰিয়ে গৈছিলোঁ গাড়ী আনা বুলি গাড়ী বিচাৰি আছিলোঁ তাৰপিছতে মনত পৰিছে চালা বাইকত আহিছিলোঁ তো চলো আমি ইয়াৰ পৰা ওলাই দিওঁ চলো আৰু আমি এতিয়া যাম চিধা দাদাৰ তালে আৰু ভাই কি গৰম বেছি এতিয়া আৰু দুপৰীয়া হৈছে ন আৰু ফটাইছে ভাই হপফুলি ট্ৰেফিক নাপালে হ'ল মানে এইখিনি ডাইৰেক্ট ওলাই কিনে ওলাই যাম আৰু চিধা আৰু ৰাসো ষ্টাৰ্ট হৈছে ৰাসো চাব লাগে ভাই মানে ৰাইডততো ওলাম বাট এবাৰটো ৰাসটো বন্ধা হয় না ভাই ৰাস তাক চাগে বঢ়িয়াকৈ ৰাইডত যাব লাগিব তো ভাবিছো আজি ৰাসো চাওঁ এটা বাজি আছে হৈ যায় হৈ যায় কৈ না টাইগাৰ এটা টাইগাৰ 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 খুব ট্ৰেফিক খাই মেলি ভাই চাওক কেনেবাকৈ আহি পাইছোঁ আজি একদম পূৰা ইৰিটেট খাই গৈছিলোঁ বাট ফাইনেলি মই এডিট গুড মৰ্ণিং গুড মৰ্ণিং কেনেকুৱা খবৰ ভাল ভাল তোমাৰ আৰু বহুত দিনৰ মূৰত মুঠকে অকমানহে সাপৰ্ট কৰে এটো লো হাইটত আছে বৰ্তমান এই হাইট মই কব পাৰি নি অ তো এটো সবসে লোয়েস্ট হাইট এটো উখো কৰিব পৰছন বেছি আৰু ওপৰ আও 6.3 মান হ'ব লাগিব এটো চলাবলে ইয়ে পকৰ তো এখন উঠা সিস্টেমটো দেলে মই ঢুকিয়ে না পৰে কেনেকৈ স্টার্ট কৰিলো বিকাশ দাক ভিডিও কল লগালে চলো হবি ওলাই দিলো বঢ়িয়াকে ভাত তাত খাই মেলি অকমান দেৰিয়ে হৈ গ'ল এতিয়া বাজি আছে 3:30 টোপন লাগিব ধৰিছে বেয়া খিচিব লাগিব গৈ কাৰণে আকৌ ৰাস চাবতো যামে সেইটো আছে অলপ জল্দি জল্দি মেৰে গৈ হাছে নিকল নাহে এইফালে ওলাই আহি পাই গ'লো পুৰা ছানছেট হৈ আছে সন্মুখত পাহাৰ দেখি আছো মই চকুৰে এটা ধুনীয়া ভিউ দেখি আছো ভাই মজা লাগি আছে আৰু ৰাইডত যাব বহুত বেছি এক্সাইটেড হপফুলি দুই তিনদিনৰ ভিতৰত আমি ৰাইড ওলাম এইবাৰ ৰাইডটো অকণমান ইউনিক হ'ব মানে দিল্লী গৈ কিনে বহুত কিবা কিবি স্পেচিয়েল কাম আছে বহুত কিবা কিবি হ'ব আৰু সেইটো অভিয়াছলি ৰাইডত এতিয়া চাই লওঁ এতিয়া মই পিটিক পিটিককৈ ডাইৰেক্ট ঘৰত যাওঁ আৰু কিনো দেখা দেখিম ৰাস্তাত কি ঘৰত ডাইৰেক্ট গৈ কিনে লগ পাইছোঁ চাই লওঁ আৰু আজি এইফালে আহি গ'লো ৰাস চাবৰ কাৰণে আৰু যোৱাবাৰৰ দৰে এইফালে আহিছে প্ৰীতম আৰু এইফালে আহিছে দিকু আৰু এজন আহিব এইবাৰ আমি চাৰিটা এতিয়া ৰাস চাবৰ কাৰণে গৈ আছো আৰু সবচে প্ৰথমে এইবাৰ যাম ভাবিছো আমি নলবাৰী বাকী পিছত হৈ থাকিব বাকীতো আমাৰ পাৰাদাজী ওচৰত আছে এই বৰমাত ইফালে পুৰা একদম ট্ৰাক এখন বাগৰি আছে আৰু আহি গৈছে এইফালে আমাৰ পাৰ্চন নাম্বাৰ 4 কেনেকুৱা খবৰ ব্ৰো আছো ভালে আছো আৰু এইবাৰ বৰমাতো ৰাগ হৈছে এইটো ইবাৰ ফাৰ্ষ্ট হৈছে না আগতে হয় বৰমাতো ইবাৰ ফাৰ্ষ্ট না আমি তো বৰমাতো চাম আমি এটা ফাৰ্ষ্ট নলবাৰীৰ পৰা হোটেন আৰু এইবাৰ ৰাখত অকণমান ভিডিঅ' বিলাক এনে ওপৰে ওপৰে দেখাইছো মানে ইমান ডিটেইলত দেখুৱাই থকা নাই মানে ডেডিকেটেড ভিডিঅ' বনোৱা নাই কাৰণ মোৰ মানে অকণমান জ্বৰ টাইপ তেনেকুৱা হৈ গৈছিলে গাড়ীৰ পৰা নামালে হাফ চাফ দেখা পালো আৰু এতিয়া অকণমান খোজকাঢ়ি যাব লাগিব খোজকাঢ়ি অকণমান নহয় মানে জাষ্ট সন্মুখতে ই জিম যায় মই জিম যাওঁ বেষ্ট অফ লাক ব্ৰো জিম আহিব লাগে ৰেগুলাৰলি আৰু ইফালে এইখন হৈ গ'ল নলবাৰী ৰাসৰ গেট আৰু আমি অকণমান জলদি আহি গ'লো তো সেইকাৰণে অকণমান মানুহ কম আছে আহি গ'লে চাওক লিখা আছে 91 ইয়াৰ চাগৰ পৰা ৰাস হৈ আছে মানে তই জন্ম নোহোৱাৰ আগৰে মই নহয় সাধাৰণ সন্মান আছে আৰু এইবাৰ এটা ভাল হৈছে আমি মানে ষ্টাৰ্টিঙতে আহি পুৰা মানুহ চানুহ খালি আছে তো আৰামত কমফৰ্টেবলি চাব পাৰি নহ'লে নলবাৰী ৰাসত খাতৰনাক লেভেলৰ মানুহ কিন্তু এটা ক'বাৰ নোৱাৰে আগত থাকিব পাৰি আৰু সোমোৱাৰ লগে লগে নলবাৰী ৰাসত পুৰা ইয়াতে নলবৰীয়া হাট বুলি আছে য'ত লোকেল মানে সা সামগ্ৰী কাপোৰ চাপোৰ কিবা কিবি এইবিলাক আছে ট্ৰেডিশ্যনেল ডেন এইফালে আহি
আহিগল খোৱা বস্তুখিনি মানে লাড়ু পিঠা কিবা কিবি আৰু সবখিনি আছে আৰু লৈ ল'লো খাবৰ কাৰণে কিবা আৰু ইয়াৰে এইটো বস্তু বহুত বেছি ভাল লাগিছে দেই মানে যিটো কনচেপ্ট বনাইছে বহুত বেছি মজা লাগিছে আৰু ইফালে হৈ আছে মেলা তাত যাম বাৰু ইয়াতে ফাৰ্ষ্ট খাই লওঁ এইটো প্লেট খতম এইটো প্লেট দুটো প্লেট এইটো কিবা কিবা আনি আছে এটা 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 তিনিটামান পিঠা ভাই একদম মজা আছিল না আল্টিমেট মানে পুৰা স্যাটিসফাইড আৰু খাব মন গৈছিল বাট ইতিয়াতে নাখাওঁ কাৰণ আমি আৰু বহুত ঘূৰিব লগা আছে জানো হাউলি দাৰু বেছি ভাল পাওঁ ইয়াতে যেতিয়া আমি মিনা বজাৰ সোমাইছোঁ তাতে পুৰা একদম ফুল পাৱাৰ মানুহ আছে ঘূৰাই আছে ন মই তাত উঠাটো ইমেজিনো কৰিব নোৱাৰো বাপৰে বাপ দূৰৰ পৰাই নমস্কাৰ আৰু চাবতো মন আছিলে মটকা কোৱা বাট এতিয়া মানে ষ্টাৰ্ট হোৱা নাই মানে মানুহ অলপ কম আছে আৰু ৰখিব লাগিব তো আমি ভাবিছোঁ ইয়াৰ পৰা ওলাই দিওঁ আৰু কিবা কিবি আছে আৰু দোকান চোকান এইবিলাক এইফালে চাওক এখন ইণ্ডিয়া গেটো বনাইছে আৰু বাকী চেল ইয়াৰ পৰা ওলাই দিওঁ আৰু ফাইনেলি এইফালে আমি আহি পাই গ'লো বৰম আৰু বৰমত এইবাৰ ফাৰ্ষ্ট টাইম ৰাগ হৈছে ফাৰ্ষ্ট টাইম হিচাপেতো বহুত ধুনীয়াই কৰিছে বহুত ভাল লাগিছে সোমাই আৰু ইয়াতে বৰমত বঢ়িয়াকৈ এপাক বঢ়িয়াকৈ ৰাগখন চালোঁ তাৰপিছত আকৌ আহি গ'লো খাবৰ কাৰণে মানে ৰাগ চাব আহিছো নে খাব আহিছো গমেই পোৱা নাই মানে খায়েই আছো খায়েই আছো খায়েই আছো কিবা পাম ফাইনেলি আমি এইফালে আহি পাই গলো হাউলি খালী খালী হৈ গৈছে বাট ষ্টিল চলি আছে ৰাতি 12টা বজাটো এইখন হৈছে মেইন হাউলিত সোমাই কেনে ইফালে এইটো মেইন মণ্ডপ হৈ গ'ল আৰু ইয়াতে হাউলিত কিবা কিবি মূৰ্তিও আছে ভাল লাগিছে মানে ষ্টেজত চলি আছিলে কিবা ধুনীয়া প্ৰগ্ৰাম আৰু ইয়াতে এইটো কিটো ধুনীয়াকৈ বনাইছে পুৰা একদম বহুত বেছি মজা লাগিছে মানে ৰাতি আহিছোঁ যদিও ফ্ৰী ফ্ৰী দেখা পাইছোঁ গোটেইখিনি চলি ফালে হাই পাই গ'লো ইয়াতে মিনা বজাৰখন অলমষ্ট খালী খালী মিনা বজাৰটো লাভে নাই তো খানাটো গেৰি ষ্টাৰ্ট কৰোঁ এইফালে আহি গ'ল আমাৰ সকল বিৰিয়ানী এতিয়া চাওক ৰাতি অলমষ্ট 12:30 মানে অলমষ্ট 1:30 বাজে কি এক্সপেক্ট কৰোঁ লাভ নাই বেছি মোৰ বিৰিয়ানী খাইছিলোঁ ইফালে প্ৰীতমৰ অৱস্থা কি হৈছে আমি কি আহিছোঁ আমি চাহ খাবৰ কাৰণে ৰাতি 1 বজাত খাই আছোঁ জিলাপি আৰু ইয়াতে আহি গলো চাওক পাঠশালা ৰাগ চাবৰ কাৰণে ইয়াতে ধুনীয়াকৈ মণ্ডপটো বনাইছে আৰু ইফালে এখন শ্মশানো বনাইছে এইবাৰ অকণমান ওপৰে ওপৰে ভিডিঅ' বনাইছোঁ মানে মই নিজে চাব নাপালোঁ মানে জ্বৰ চৰ হৈ গৈ উপায় নাই ইফালে আহি পাই গ'লো পাঠশালা গুচি মোৰ ঘৰৰ কাষৰে ৰাগ হয় ইয়াতেতো মণ্ডপটো মানে গেটখন চবচে ধুনীয়া লাগিছে আৰু আমাৰ ইয়াতে কি হয় বহুত বেছি মূৰ্তি চুৰ্তি থাকে মূৰ্তি ৰাগটো আমাৰ ইয়াতে হায়েষ্ট ডাঙৰ হয় আগে সেইফালে চাওক নদীৰ মাজতো কিবা কিবি মূৰ্তি চুৰ্তি কিবা কিবি বনাই দিছে ধুনীয়াকৈ একদম আৰু ইয়াতে পাঠশালা গুচিত কিবা ভূতৰ শ্মশানৰ তেনেকুৱা কিবা শ্ব' এটা হৈ আছে যিটো মই বাৰু নিজেও দেখা নাপালোঁ কাৰণ লেট হৈ গ'ল তো শ্ব'টো বন্ধ হৈ গ'ল আৰু তাৰ পৰা আমি আহি গলো একেলগে মানে কাষতে দাদাৰ শ্ব' চলি আছিলে সিও ক'লে বল বুলি তো আমি ধুনীয়াকৈ এইফালে শ্ব' চাব আহি গলো বাকী ইমানখিনি আছিলে আৰু এইবাৰ ইমান বেছি ভিডিঅ' চিডিঅ' কৰা নাই মানে একচুৱেলি মোৰ জ্বৰে হৈ আছে পুৰা একদম এতিয়াও জ্বৰ টৰ এনেকুৱা চৰি নদী হৈ আছে বাট চালো চেচাবি এতিয়া আমি যাব লাগে ৰাইডত বহুত বেছি এক্সাইটেড মানে ভিডিঅ'টো আপোনালোকে চাই আছে ডেট মিনচ আম অল ছেট ফৰ দি ৰাইড বহুত বেছি মজা আহিব পুৰা একদম মৰম চৰম দি দিব দীঘল ডাঙৰ খতৰনাক লেভেলৰ ৰাইড হৈ আছে চলো নেক্সট ভিডিঅ'ত লগ পাম আমি সকলোৱে গুড নাইট আৰু লগ পাম নতুন ভিডিঅ'ৰ একদম খতৰনাক ৰাইডৰ লগত